কলাকাই আগবহাইছে অনমোল মেরি আল্ট্রা লাইট টি টাইম বাইট নিহার জেসমিন আমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিকা ইজ হেয়ার কালার গোদরেজ এক্সপার্ট অরিজিনাল আর নেরোলেক সুরক্ষা ফ্রাইডিস্ট এন্টারটেইনমেন্টস প্রেজেন্স। মাতিব হেদকো মাতিব ৰাতিলে উকা বুলি পানীটো বাগিলিব এতিয়াতে হেবু মিনিজা কইবলৈ গৈছে ওকে ওকে মই আহিলো ভোলা ডাঙৰীয়াক পঠাই দিম ৰাতিলৈ আহিবা হেপি উৰুকা থেংক ইউ সেম টু ইউ বাই বাই ও ছাৰ আপুনি কিন্তু হাতৰ কুঠাৰ ভৰিত মাছি কিয় বা কলে আজি দল ভাতৰ দিনা আমাৰ ঘৰ এৰি কাহিও বাহিৰক নাযায় প্ৰেমলতাৰ লগত বেলাগ হৈ আপোনাৰ কি গতি হৈছে চাকচোন মই নাযাওঁ ইয়াতে থাকিম এই ঠাণ্ডা ৰাতিটো মই চকীত বহি কটাব নোৱাৰো তোক মই আঙুলি এটা স্পৰ্শ কৰোনে গম পাইছো কি বা গম পালি এইকণ আগুৱাই থবলৈ আহোঁতে পৰিবি চাবি এই বুলি চেলুলৈ দহ বাৰমান হাতখন ধৰা কথা পাহৰা গ'ল হ'বলা ভেলাঘৰত জুই দিব লাগে কিয়াবা ৰখি আছো আপোনাৰে দেখোন বন্ধু আহি পোৱা নাই দিয়ক হয় হয় ভোলা ডাঙৰীয়া নহাকে মেজিত অগ্নি সংযোগ কৰিলে বেয়া কথা হ'ব ই বেটা নাচা হা আহে আহিব নাহে নাই তাক কেনি ৰখাৰ কি দৰকাৰ ভেলাঘৰত জুই দিব লাগে কিহৰ ইমান উদ্ধৰ্য হৈছো চলিকেইটা হাতে বান্ধা খেলব আমি আগে ডিমা খেলাম তাৰপিছত নমান তাছো খেলব লাগিব সংকল্প কৰা ভাল হ'ব মোৰ মতে কাকো ৰখি থকাৰ দৰকাৰ নাই ভোলাকো ৰ'ব নালাগে কাকো ৰখাৰ দৰকাৰ নাই ভোলা কি ওপৰৰ পৰা ঝুমপৰা বস্তু নাখি এ নালাগে আজি বিহুৰ দিনা বেয়া কথা হ'ব একো বেয়া নহয় হে কিহৰ বেয়া অকে ৰূপায় আজি এই বিহুৰ দিনা মোৰ গালি পাৰিবলৈ মন নাই অ' গতিকে একো কথা বতৰা নোকোৱাকৈ বহি থাকা দেবা নকং নকং বুলি আজি বিহুৰ দিনা খেল বহু কথাই কলাক ছাৰ মই আহাই মই থাকাই যদি ভাব আহিছে মই যাওঁ ৰাইজ মই আহিলোঁ কিবা যদি ভুল ভ্ৰান্তি কৰিছিলোঁ তেতিয়াহ'লে আজি বিহুৰ দিনাখন ৰাইজৰ ওচৰত মই সেৱাহে জনালোঁ আপুনি আৰু কিয় যাব লাগে যাম মই যাম মই যদি ইয়াত বেছি সময় থাকোঁ তেতিয়া মই খংটো দমাব নোৱাৰিম মিছাতে বিহুৰ দিনাখন হাহাকাৰ কণ কৰোঁ কিয় ৰাইজসকল মই আহিলোঁ অ' ছাৰ আপুনি নাযাবচোন দেই প্লিজ মইতো আপোনালোকৰ আলহীহে অন্তনৰ বিহুৰ দিনাখন গৃহস্থৰ মাজত কণ্ডল হ'লে বেয়া লাগিব নহয় ভোলালে দহ মিনিটমান সময় ৰ'লে ভাল হ'ব নে কি কয় ৰাইজ ছাৰ প্লিজ বহক বহক মাই চাউল সেৱা এটা কৰো আগে মোক সেৱা নহয়ে মাই আগে চাউল মাতিল দি অগ্নি সেৱা কৰ তাৰ পাছেহে গুৰুজনা অ' মাই ইটা সেৱা কৰবা গুৰুজনা ক'ত পাওঁ ময়ে গুৰুজনা মোক সেৱা নকৰা কিয়া দে হ'ব দে হ'ব দে মাই উঠ উঠ কুশল কৰব দে এটা কথা বুজি নাপালো হে মাই আপুনি গুৰুজনীয়ে হ'ব গুৰুজনা কেনেকে হ'ব আজি দমহিত দিনা আবেলি বুলি গালি পাৰিব খুজিছিল হয়নে মাই নহয় দে দমহিত দিনা কিয় গালি পাৰিমে মই আবেলি বুলি ক'বা খুজি আবে বুলি কৈ ৰৈ গেল ক'ৰ কি বকি থাকায়ে না আজিকালি চেংৰা চলিগিলাকৰ দৰে আবে বুলি কলাকে মাই কি বুলি চেংৰা চলিগিলাই যি কোৱে আবে কওক যাবে আবে মাৰি ফেলাম বে ও আমাৰ জয়কান্ত মামা ডাঙৰটো আপা নাই নুত পৰে হহি গোটেইকে বে বেকে থাকে কি বে বে থাকে ও বে বেকে থাকে আবে বুলি কোৱে হে ইটা হওক মাই মই গোৱাই সেৱা কৰিব লাগিব না
ও মাই মাইদি আর মোর গুরুজনা হব না কার কথা কলি মাইদি আর হে আপনার পুতির কথা কলো ওহি তোর আসল গুরুজনা ও থ্যাংক ইউ সামতু বাপ্পা ওই ওই কি কপেনি উচিয়ে ও দাঁতক দাঁতে লগি দিছে ভাই বোর গাছা গিলা একদিন আগে ধুলি খানা হব কি কলি তো দমির দিনে গা ধুইছিলি আর আজি দমির দিনে গা ধুইছা বান্দার মুখ তোর দরে পিঁয়াজ বুলি হেপছে নাকি কাজ যা নকরবো হে আপনার নিয়ম মতে বলে নাপে দিয়ক আমি ঈদর দিনা গালা গালি কাজা পেছাল নকরু তুহার ঈদ আবার উলুকা আমার ঈদ খালিয়ে গেল ও এই বান্দর হত ঐ গালি নুশুনালেকে তহঁতে মনত শান্তি নাপাও হয়নে কাজিয়া পেছাল বন্ধ কর এতিয়া মেজি ঘর জুই দিব লাগে হয় হয় মেজি পুৱাই উঠি বিহু গীত এফাকি লগাই দিব লাগিব হৌকা ধৰা বিহু গীতৰ মই কিন্তু পক্ষপাতি নহয় দেই অসমীয়া বিহু গীত ৰঙালী বিহুত গায় আজিকালি আকৌ দেখা যায় ভোগালী বিহুৰ দিনাও বিহু গীত গাই ৰং ধেমালি কৰে কালক্ৰমত ভৱিষ্যত প্ৰজন্মই ভোগালী বিহু আৰু ৰঙালী বিহুৰ মাজৰ পাৰ্থক্য বুজিয়াই নাপাব হওঁতে কথাষাৰ হয় ছাৰ এইটো মোৰ ব্যক্তিগত মতামতহে দেই আচ্ছা এতিয়া আমি মেজি ঘৰ আৰু ভেলাঘৰত জুই দিওঁ নেকি নে কি কয় হব দে মাই ছয় কুড়িব চৰাই উখক ও পেহী মোক ইমান আয়ুস নালাগে তা আনি তুমি তিনিকুই গকিব পাইলেই হল আৰু হাতিন কুড়ি হলি কম হব ছয় কুড়ির কথা কইছো সার কুড়ি দিলেও হয় বুড়া বাখুদে বুড়া বাখুদয়ে যদি সচা সচিকে ছয় কুড়ি দি দিয়ে ভাল হব দে কত ভাল হব বুহা শগুন নিচিনাকে পিয়ালিত বহি থাকিব লাগিব লগৰ সমনীয়া সব মই উচনেই হবগে মই অকলশৰীয়াহে হমগে হব দে ব চাহ খাম স্যার এই কণী খেলৰ ফলাফল কেনেকুৱা ও মই তিনটা খেলছিলো তিনকটাই পাইছো স্যার হাতত আছিল এটা মোৰ চাৰিটা দিমা ও চাৰিটা দিমা পেকে কৈ থৈ মিলি আছে ছাৰ মোৰ গেল ষোল্লটামান বাই তলো ও তোর দমি বয়াকে গেল দে ভাই ভাবি যে এইটো কি দিমা আছে ও সেইটো দিমাই দি এক কুড়িমান দিমা ভাঙছি ও ভাঙা দিমা কেইটা খিলি চাকরির নামত ছাৰক খুৱাব পাৰে খুৱাব হে হৈছি ও লাও মাছ খুৱাই পেলে হৈ গেছি তাইৰ ও প্ৰেমলতাই নিজেও নহয় আৰু প্ৰেমলতাক খুৱাবও নাযুই ঐ তহঁত গৈ থাক মই যাওঁ দে ও ৰ'ব ছাৰ ঘৰক যাব নাপাওঁ আৰু হাজাৰ মালখ পাটনাৰ হলিও আপুনি আমাৰ শ্ৰদ্ধাৰ মানুহ এটা সেয়া কৰো দিয়ক হয়নে এই ৰাস্তাত নালাগে নেকি এই আকৌ নহয় দিয়ক ছাৰ দে কেৰপাতি সেয়া কৰ অ' ছাৰ আশীৰ্বাদ কৰক এই হ'ব হ'ব দে এই দুইটাৰে ভাল হ'ব কেৰাপাৰ বিয়াখন হ'ব ভোলা বাপেকি হ'ব উঠ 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 হেৰি কৰ এই মই গৈ থাকোঁ বুজিছ তহঁত যাবি হা যাওক ছাৰ দে কৃষ্ণ কৃষ্ণ প্ৰভু যৌ যৌ আমাৰ যৌ আশীৰ্বাদ দিছিল না দিছো পিতা কপালত এটা চুমা আঁকি দক Bye.
এটা কাম করবি মাই কি পেহি মাস্টরক যাই হেও এটা করিবি মই গলেও নকও নহয়ে একু নকবা পেহি মই লেও নকও থে তুই আর মস্ত যে দিয়ে এই হপা ডিমা পুজির গুড়িত ভোলা খেলপা আহার লগত ডিমা খেললোয়ে সাতটা কিনছিলু এই সাতটা বেশি ইহ পালাম ভালে হয়েছে দিয়ক দুটা দুটা কেন খাই দেখবা পারিম আও নরা ইগলা ডিমা বয়া হব হব তো নহয় দিয়ক ঠান্ডার ডিমা বয়া নহয় ঠান্ডা হলিও ডিমা বয়া হব গটে মাখা ফাটা ডিমা আজিতে খাবা লাগবে এই হপা ডিমা একে দিনাই ও দিনে রাতি সাতটাকে খাম দে আর বাকি হপা জিটি ফেলে আনা দিমা গতিকে বেলেগ ভাগে দিবি এটা কাম কর ইখিনি নি ভিতর থই চা অলপ কর মই মুখাত খান ধুই আহ যা আইলি বাবা মেজি পোয়া হেলো বিহু কথা নহয় আপোনাক সেৱা এটা কৰো দে হব বাবা উঠ ভাল হব দে ধনে জনে গতাই উভে নদী হব হে ভাল কথা কৈছে কুইদু দুইটা চান্সেই নাই কিয়া এ জীৱনৰ বাকী কালছোৱাত মই ধনু নাপাওঁ জনু নাপাওঁ কি নকয়ে চৰকাৰী চাকৰি নাপাওঁ বিয়া নকৰাওঁ ব্যৱসায় কৰাৰ ধান্দা নাই ক'ৰ পৰা ধন জন্দাল পাম অ মে হাউ কি এ মাই দহ মিনিটৰ কাৰণে আহি গেলো কিয় বা এতে থাকো এতে খাওঁ দমিৰ দিনা আমি একেটা সেৱা কৰিবা নাপলি মনটো পুৰে আইঐ মোৰ বাচা ঐ উঠ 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 আমাই ভিতৰত গেলি আহ মাষ্টৰ ল বাই সব ঠিকে থাকে আছে না আছে দে মাস্টার উরুকা খানা পিছে ও সব ভাল হইছি দে কেল পাইও মাছ মাংস দি গেছি অ হিমু কইছে ঘরৰ পুখুৰী বলে 4 কেজি ওজনৰ চিতল আৰু ঘৰতে মৰা খাহি ছাগলীৰ মাংস অলপ অলপ দৈ ক্ৰীম দিছি আৰু কাপ এটা জুইলা মিঠেও দিছি অলপ সব খাইছা অলপ অলপ দিছি দল ভাত বুলি খাইছো দে পেটটো ঠিকে আছে নে আছে আছে এটা কথা হে মাস্টার বইয়া হলিও খা দমি বুলি খাম পেটৰ অসুখ হলি ডাক্তৰ মাখা মৰা নাই নহয় ঔষধ খাম অঁ এইমাত্ৰ মেজি পুৱাই আহিলো অঁ ঠিক আছে হ'ব দে আহ অ' বন্ধু তুমি এতিয়াও যোৱাই নাই আপোনাক দেখোন মাতে দে নাই কেনেকৈ যাওঁ আৰু মই অকলে নাযাওঁ আপুনি এটি যাম কি ক'লা ৰেডিঅ'ত আগবাৰকে দুইবাৰ নকৈ দহ মিনিটৰ কাৰণে অহা বুলি কলা আধা ঘণ্টা হল এতিয়াও যোৱা নাই নাচবাও পাৰো থাকিবও পাৰো এতে খুইদেউহঁতৰ ঘৰ নহয় চুতীয়াদা ঘৰত নাই আপোনাৰ লগতে থাকিম আমি যি আশীৰ্বাদ দি আছিল মই চুপি চুপি নাংলাৰ পৰাই শুনি আছিলো ধন বাৰক নাব্ৰক জন যি বাঢ়ি যাব খাটাং হাতযোৰ কৈছো প্লিজ যোৱা বিহুৰ দিনা নাকামুৰিবাও খুইদেউক সেৱা কৰিবলৈ আহিছিলা কৰিলা যোৱা এতিয়া সঁচা আমি সেৱা কৰিব আহা বুলি ভাবিছিল নেকি আপুনি অঁ নহ'লে কি আপোনাক সেৱা কৰিব আহিছো এই কি কৰা কি কৰা উঠা নিয়ম দক আপোনাক ভালো পাওঁ ভক্তিও কৰো ৰাম মই কি কৰোঁ এতিয়া মানে কি দিম আশীৰ্বাদ দিছিল না দিছো ইটা কপালত এটা চুমা আঁকি দিয়ক কি ফালতু কথা কোৱাহে হ ৰ'ব বৈশ্যনী সেৱা কৰিব আহিছিল না আহিলে কিন্তু দমি চমি নাচাওঁ ঠেং কাটি ফেলাম মই জয়া প্লিজ পিতির পারমিশন আনছু আজি ডোন কেয়ার আহো কিতা কলই আমার তাকে নিম আপনা তর্ক ন করব অলক দমিত দিনা মই আপনাক আকলে থাকতা কি দিমে অলক অলক ওরাকু কি কইব লাগে লাজ কইব না লাগে শেয়া কইব লাগে বিহু দিনা খুজি লোৱা কাণহে সেয়াটো কৰিলোঁ
বাই তামোল চালি খালোৱে এটা উঠো আৰু যাবা যাওঁ দিয়া বহুত সময় বহিলো নহয় যাওঁতে যাওঁ মাছটো পিছে হেৰি নহয় আমাৰ এই মহাৰাণী খবৰ কি কাৰ কথা কলা প্ৰেমলতা মহাৰাণী ও আছে হেনকি হাউ স্যার আপনিও এতে কেতিয়াবা আহিছি দে বৰ ভাল পাইছো দমি দিন আজি মাষ্টৰে বায়েকৰ খবৰ ল'ব পাৰা নাই কিয় পাহৰিম বাই সেইটোতো মোৰ ডিউটি জ্বৰা দি কেৰাপাই তোমাক যি সোপাই খুৱালে কিবা কাৰণত যদি তোমাৰ পেটৰ অসুখ হয় তেতিয়া কি হ'ব হনাই দে কেৰাপা ইতাক লগি পেট ভালে আছে হক দা ৰবা তোমাক খাই এটা কৰো দে হ'ব দে বাপা উঠ এটা কাম কৰ মাষ্টৰকো হেয়া এটা কৰ ও সৰু কিতেবাই কৈছো তোমাকে বাকী আছিল মায়ে বিতে ও গাবা ৰুই বৰৰ পৰা পৰা কৈছো পেহি ও পেহি পেহি কি হল হঠাৎ খাপ দেখা মানুহ দৰে ৰৈ গলি দেখোন নাই মানে ও বেহি পাক ঘৰ কাহা কি হয় প্ৰেমলতাই সৰু খাই কৰিব বিচাৰিছি নহয় হৈ দে জানো জানো দে লাজ কৰিব নালাগে ও বেহি বিহু দিনা খুজি লোৱা কাণহে সেয়াটো কৰিলো অহংকাৰী অহংকাৰ নেৰিবি নাম্বাৰ ওৱান অহংকাৰী ও মোৰ জানটো হ'ব দে হ'ব দে উঠা উঠা মাইক কৈছ না কৈছো দক গুৰুদেৱ কি গুৰুদেৱ হা অ বেলেগ দিনা আপুনি মোৰ মাই দিয়াৰ আজি গুৰুদেৱ কিনো কোৱা মাই শিখে দিছি হে কি শিখেছি শিখেছি আগে অগ্নি সেৱা কৰ পিছত গুৰুজনাক সেৱা কৰবি মই ক'লো ইতা আৰু ক'ত গুৰুজনা বিচাৰি যাম তেতিয়া মাই ক'লাক মই আছো বাবা আছে হেদৰি ইতা মোৰ আপুনি গুৰুজনা হ'ল হয়না হৈদা হৈদা ময়ো গুৰুজনাক কল্লু কাকা কল্লাকে প্ৰাঞ্জলৰ পিতাক যি আছে হা মন ঘূৰা অ মই খুব সন্মান কৰোঁ তেওঁক কল্লু বাটতে দীপক দাক পালোঁ তেওঁকো কল্লু এটা দীপক দাদা কোনিহে দীপক বৰুৱা দাদা হা অ নিজে মাল নাখৈ তথাপি জকালি মোক মাল খাবি বুলি 100 টকা এটা দিছি ছাৰক ছাৰক কৈছোঁ অ ভেলাঘৰৰ পৰা আহি থাকোঁতে বাটতে কৈছোঁ আৰু এটা মানুহ সেয়া কৰিব পাৰিলি মনটোত অলপ ভাল লাগিল হয়া কাকে মালখ জীৱনৰ গুৰু হিচাপে শিৱদাদাক এটা সেয়া কৰিব নাপালো নকৰেকে যাই পেলাই কৰি আহো অ শিৱদাদা স্বৰ্গত আছে হা অহ সেই জেগাত ছাৰক কৈছো ৰবা ইটা ভৱিষ্যতৰ কৰ্মজীৱনৰ গুৰু হিচাপে কঁঠালকিটা খুৰাক এটা সেয়া কৰিব পাৰিলি ভাল লাগিল হৈ অ তেওঁ উপৰ জনাই গুৱাহাটীত গেছি দে হ'ব দে মাই উঠ উঠ আজি তন্থৰ পেৰে সেৱা গেলা পাই গোটাই চকুল লবুই আছে কিয় সৰু মাখাৰ পৰা ভক্তি শ্ৰদ্ধা আশা কৰি থাকো না দেৱ মাই গালিঙক সেৱাটো কৰিলো বেচে আশা কৰিছিল সেৱাটো কৰি খুজি লোৱা বুলি কৈ আহিলো ভাল নহ'ল নেকি কথাটো কিয় প্ৰেমলতা অ ভোলা দা দাদা বুলি সেৱা এটা দে দে হ'ব দে হ'ব দে এ বয়েৰে কথা হে কৰি যাবি মস্ত ভাল পাব তাই কৰিম তোন মাতকচোন ওৰ হেডছাৰক সেয়া কৈছা না কৰা নাই কৰা নাই হয় না কৰগে যা আমাক পিছত আগে হেডছাৰকহে কৰিব লাগে কোৱাত কৈছো কিন্তু সিমান এটা ভাল নহ'ল ভগৱানে ভালে ৰাখিলে অহা বছৰ ভালকে কৰিম বৰলাকাই ঐ বৰলাকাই বৰলাকাই ছোৱালী দেখিলে পচন্দ লাগি যায় পচন্দ লাগি যায় বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই বৰলাকাই আমাৰ বৰলাকাই বৰলাকাই আমাৰ বৰলাকাই কাই আগবঢ়ালে অনমোল মেরি আল্ট্রা লাইট টি টাইম বাইট নিহার জেসমিন আমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিকা ইজি হেয়ার কালার গোদরেজ এক্সপার্ট অরিজিনাল আর নেরোলেক সুরক্ষা।